হাই ফ্ৰেণ্ডছ, আজি মোৰ দুদিন হ'ল। যোৱাকালি পোৱালি আহিলে, পোৱালি অহাৰ টাইমত ভিডিঅ' বনোৱাই নহ'ল। চ' এইবোৰ বহুত কিবা কিবি মোৰ লাইটৰ প্ৰব্লেম দিলে। আজি দেখিছেনে, চব 100 বাল্ব লগাই থৈছোঁ, প্লাছ গেছবোৰ্ড লগাই দিছোঁ, আৰু এইপিনে আপোনাৰ হেল'জিনটো লগাই দিছোঁ। এইটো বৰ্ডিঙত হেল'জিন আছে, বাকী দুটাত গেছবোৰ্ড লগাই থৈ দিছোঁ। মানে গেছবোৰ্ড আনিলে কি হয়, এখন গেছবোৰ্ড এক্সট্ৰা এনেই থাকিব ন। চ' মোৰ হেল'জিন এটা আছিলে, ঠিকে হেল'জিনটোকে লগাই দিছোঁ। বাকী 200 ৱাটৰ বাল্ববোৰ কমাই দিছোঁ, নহ'লে মানে MCBটো খুব পৰি থাকে হ'লে। চ' আজি এটা নতুন MCB লৈ আহিছিলোঁ, সেইটো লগাব লাগিব। মই আপোনালোকক MCBটো দেখুৱাই দিছোঁ। এইটো চাওক, এইটো টেনটো, এইটো টেনটো ঠিকেই থাকে, কিন্তু এই 6টো খুব পৰি যায়। 200 ৱাটৰ বাল্ব যদি সৰহকৈ লগাই দিওঁ, মানে ধৰি লওক 2000 ৱাট হৈ গ'লে চব লাইট জ্বলাই, যেতিয়া 2000 ৱাট হৈ যাব নহয় তিনিটা বৰ্ডিঙত, তেতিয়া MCB খুব পৰি থাকে খনাই খনাই। মানে এইটো 6 ৱাটৰ মানে সেইটো লোড ল'ব নোৱাৰা হৈছে সেইটো। চ' আজি এটা 16ৰ লৈ আহিছোঁ, সেইটো কাৰণে বাল্ববোৰ কমাই দিব লগা হৈছে। আজি সেইটো লগাই দিয়াৰ পিছত বাল্ব লগাব পাৰিম 200ৰ। এইটো চাইড অলপ বহুত বেছি পোহৰ পোহৰ দেখাকৈ হেল'জিনটো আছে কাৰণে, হেল'জিনটো 5 ৱাটৰ, আৰু এইপিনে আপোনাৰ 100ৰ 12টা লগাই থোৱা আছে, মানে 1200 জ্বলি আছে, 1700 টানি আছে এতিয়ালৈকে। বাকী আজি 2 নম্বৰ দিন, অহাকালি পেপাৰ উঠাব লাগিব। এইটো কোলা পোৱালি আহিছে, এইটো ঘৰত এটা আছে, সেইটো ঘৰত এটা আছে, এইটো আপোনালোকে দেখি আছে প্ৰথমটো। এইটো এইবোৰ টায়াৰ ফিডাৰ লগাইছিলোঁ, এইবোৰ টায়াৰ ফিডাৰবোৰ অহাকালি সব উঠাই দিব লাগিব, তেতিয়া হেৰি কৰিম। আৰু এটা বস্তু দেখুৱাইছোঁ, এইবোৰ মোৰ তলৰে ফাক হৈ আছিলে, ত' এইখন আজি পিন মাৰিব লাগিব। আৰু এইবোৰ কালি যোৱাকালি ৰাতি লগাইছোঁগৈ, বৰষুণ এনেকুৱা দিছে কালি। চ' এই ইটো চাইডটো গোটেই লগাইছোঁ, একদম তলেৰে হাৱা সোমাব নোৱাৰাকৈ, আৰু ইটো চাইডো লগাইছোঁ, মানে যোনপিনে ফাক হৈ আছে সেইপিনেই লগাই দিছোঁ। চ' এইবাৰ কোৱালিটি গোটেই বেয়া নহয়, ঠিকেই আছে। বাকী আপোনাৰ নেক্সট আপডেটবোৰ দি থাকিম বাৰু, আজি ইমানতে সামৰি লোৱা।